হয়, বিগত বিধানসভা নির্বাচনত কংগ্রেছ দলৰ পৰা বিশ্বনাথ সমষ্টিত প্ৰাৰ্থিত্ব আগবঢ়োৱা অঞ্জন বৰাই আজি বিজেপিত যোগদান কৰিব আৰু বিশ্বনাথ চাৰিআলি পৰা আচলতে তেওঁ সমৰ্থকসকলক লগত লৈ তেজপুৰত উপস্থিত হৈ তেজপুৰৰ যি বাজপেয়ী ভৱন আছে বাজপেয়ী ভৱনত তেওঁ আজি বিজেপিত যোগদান কৰিব। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথ চাৰিআলিত এতিয়া তেওঁৰ যিসকল সমৰ্থকসকল আহি পেলাই আচলতে একত্ৰিত হৈছে আৰু অঞ্জন বৰাই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে। তেওঁ তেজপুৰলৈ যাবলৈ তেওঁ আচলতে সাজু হৈছে সমৰ্থকসকলক লগত লৈ। মই আপোনাৰ কাষলৈ আহিছোঁ। আপুনি বিগত বিধানসভা নিৰ্বাচনত আপুনি কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিলে, আজি বিজেপিত যোগদান কৰিবৰ কাৰণে আপুনি আগবাঢ়িছে, লগত আপোনাৰ সমৰ্থকসকলক লৈ যাব বিচাৰিছে, কি কি জনাব এই মুহূৰ্তত আপোনাৰ কি প্ৰতিক্ৰিয়া আছে? প্ৰথমে মই বিশ্বনাথবাসী ৰাইজক সেৱা জনাইছোঁ আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। মই জাতীয় কংগ্ৰেছ দলত আছিলোঁ আৰু এজন প্ৰাৰ্থী হিচাপে মই 2021 চনত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আৰু মই প্ৰায় 62,000 ভোটত পাইছিলোঁ। আৰু মই চিন্তা কৰিছোঁ যে উন্নয়নৰ দিশত থাকিব লাগে। বৰ্তমান মোৰ লগত থকা যিসকল সদস্য, গ্ৰাছৰুট লেভেলৰ সদস্য বা দলীয় বিষয়বীয়াসকল, সকলোৱে কিছুমান সমস্যাৰ সন্মুখীন হৈছে। আৰু উন্নয়নটো বিজেপি দলৰ যিখিনি উন্নয়ন বা ৰাজ্যৰ মাজত তেওঁলোকে যেনেধৰণে সোমাই পৰিছে, সেই উন্নয়ন দেখি পেলাই আমিও ভাবিছোঁ যে তেখেতসকলৰ লগত হাতত হাত ধৰি আগবাঢ়ি আমাৰ যিখিনি কৰ্মী আছে, যিসকল মোৰ ৱৰ্কাৰ আছে, তেখেতসকলক আগবঢ়াই নিয়াত যাতে মই সহায় কৰিব পাৰোঁ। আজি কিমান সমৰ্থকৰ সৈতে আপুনি এতিয়া যাবলৈ ওলাইছে? আজি মই প্ৰায় 350-400 মানুহলৈ আজি জইন কৰিম তেজপুৰত আৰু আজি আনুষ্ঠানিকভাৱে কৰিম। পিছত পুনৰ মই ইয়াত আহি আকৌ সকলো আমাৰ মণ্ডল বুথ কমিটি 4টা জি পিৰ আটাইখিনি মানুহলৈ পুনৰ মই যোগদান কৰিম। আচলতে গাড়ী লৈ পেলাই আপোনালোকে ৰেলীৰ জৰিয়তে ইয়াৰ পৰা যোৱাৰ ব্যৱস্থা? এটা আমি সৰুকৈ ৰেলী এটা কৰি যাম, যিহেতু কোড অফ কণ্টেক্ট চলি আছে, গতিকে আমি প্ৰায় 70-80 গাড়ী লৈ পেলাই যাম। আজি মাননীয় জাতীয় জনতা পাৰ্টীৰ সভাপতি ভৱেশ কলিতা মহোদয় থাকিব, বিধায়কসকল থাকিব, আমাৰ এম পিৰ প্ৰাৰ্থী থাকিব আৰু তেখেতসকলৰ সমূহ বিষয়বীয়া থাকিব আৰু মোৰ লগত যিসকল আছে একেবাৰে মণ্ডল ব্লকৰ পৰা গ্ৰাছৰুট লেভেল বুথ লেভেল সকলো থাকিব। কংগ্ৰেছৰ যথেষ্ট প্ৰভাৱ পৰিব আপুনি যদি এনেধৰণে সমৰ্থকসকলক লৈ যিহেতু ওলাই যাব, গতিকে কংগ্ৰেছতো প্ৰভাৱ নিশ্চয় পৰিব। কিছু এটা পৰিব, কাৰণ কিয় মোৰ লগত প্ৰায় 70% মানুহ ওলাই যাব। মই দলৰ সমালোচনা কৰিবলৈ মই নেযাওঁ, কিন্তু আমাৰ কিছুমান সৰু সুৰা ভুল আছে, ডিষ্ট্ৰিক্ট লেভেলতে হওক বা আমাৰ ষ্টেট লেভেলতে হওক, সেইবিলাক আমি সংশোধন কৰিব লাগিব। যেতিয়ালৈকে আমি সেইখিনি সংশোধন কৰিব নোৱাৰিম, তেতিয়ালৈকে জাতীয় কংগ্ৰেছ দলে শাসনলৈ যে আহিব সেই কথাটো ভাবিব নোৱাৰি। কাৰণ এতিয়াও আমাৰ কংগ্ৰেছ দলত কিছুমান লবি কেন্দ্ৰিক চলি আছে, এতিয়াও ডিষ্ট্ৰিক্টবিলাকত নিজৰ খেয়াল খুচিমতে কাম চলি আছে, গতিকে শুধৰণি হ'ব লাগিব। ষ্টেট লেভেলতো শুধৰণি হ'ব লাগিব, ব্লক লেভেলতো হ'ব লাগিব, ডিষ্ট্ৰিক্ট লেভেলতো হ'ব লাগিব, তেতিয়াহে কংগ্ৰেছ দল আগুৱাই যাব পাৰিব। বেয়া দিনত আচলতে সকলো একত্ৰিত হ'ব লাগিছিলে, কিন্তু বেয়া দিনতো লবি চলি আছে, সেইটোৱে ডাঙৰ কথা হৈছে। মানে আমাৰ অসমীয়াত যিটো কয় ভিটিচৰিয়াৰ ফেয়াৰ, সেইটো আজি তাৰিখলৈকে কমা নাই। আমি থাকিব লাগিছিলে ৰাইজৰ লগত, কিন্তু আমাৰ এতিয়া মিটিং বা আমাৰ অকল ৰাজীৱ ভৱন আৰু হোটেলতে চলি আছে, আমি ৰাইজৰ ওচৰলৈ যাবই পৰা নাই। এতিয়া 19 এপ্ৰিলত আপোনাৰ আমাৰ এম পি ইলেকশ্যন, গতিকে সেই ইলেকশ্যনৰ কাৰণে আমি ৰাইজৰ ওচৰলৈ কেতিয়া যাম? অকল আমাৰ আলোচনা আৰু মানে ইণ্ডিয়াৰ যিটো এলায়েন্স আছিলে সেই এলায়েন্সটো আমাৰ ধৰক ভালকৈ নহ'ল, গতিকে ৰাইজ হতাশ হৈছে। হতাশ হোৱাৰ কাৰণে মই সকলোসমূহ পঞ্চায়ত, ব্লক, মণ্ডল সবৰ লগত আলোচনা কৰিছোঁ। সেইমৰ্মে মোৰ যিখিনি শুভাকাংক্ষী বা মোৰ যিখিনি ৱৰ্কাৰ সকলোকে লৈ মই আজি অংশগ্ৰহণ কৰি যোগদান কৰিম। হয়, ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিলে অঞ্জন বৰা। আৰু অঞ্জন বৰা ইতিমধ্যে তেওঁ বিগত বিধানসভা নিৰ্বাচনত তেওঁ বিশ্বনাথ সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিলে, কিন্তু আজি অঞ্জন বৰাই বিজেপিত যোগদান কৰিব। তেওঁৰ যিসকল সমৰ্থক আছে ব্লক পৰ্যায়ে হওক বা পঞ্চায়ত পৰ্যায়ে হওক, সকলোকে লগত লৈ তেওঁ এতিয়া তেজপুৰলৈ যাব এই বিশ্বনাথ চাৰিআলিৰ পৰা। আৰু বিশ্বনাথ চাৰিআলিৰ পৰা তেওঁলোকে আচলতে কাৰ ৰেলীৰ জৰিয়তে তেওঁলোকে তেজপুৰলৈ যাব। তেজপুৰত গৈ আজি ভৱেশ কলিতাৰ উপস্থিতিত আচলতে তেওঁলোকে যি বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰিব।